নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছোঁ টকা, মোৰ নাম ৰূপা। মই আপোনালোকৰ বাবে লৈ আহিছোঁ উন্নতি আৰু বিকাশৰ পথ, য'ত খোজকাঢ়ি আপুনি জীৱনলৈ ইতিবাচক পৰিৱৰ্তন আনিব পাৰে। মই হৈছোঁ ৰাজু। মই বাঁহৰ ব্যৱসায়ত যোগদান বাৰু কৰিলোঁ, কিন্তু মই ভয় খাই আছোঁ যে ব্যৱসায়ত কোনো ধৰণৰ ক্ষতি নহওক। বাঁহৰ বিকাশ, সঞ্চয় আৰু তাৰ পৰা উৎপাদন আৰু নিৰ্মাণ স্তৰত এনে বহুত আশংকা আহি পৰে। বাঁহতো বিভিন্ন ধৰণৰ পোক লগা আৰু ভেঁকুৰ ধৰাৰ সম্ভাৱনা থাকে। বাইদেউ, এনেধৰণৰ শংকাবোৰ কেনেদৰে নিয়ন্ত্ৰণ কৰিব পৰা যায় বাৰু? নিশ্চয় ৰাজু, শংকা সকলো ধৰণৰ নতুন কামত থাকে। তাৰ কাৰণে শংকাৰ পৰা বাচিবলৈ উপায় জনাটো দৰকাৰ। আমাৰ জীৱনতো দেখোন শংকা থাকে যে কাইলৈ কিবা দুৰ্ঘটনা ঘটিব আৰু আমি উপাৰ্জন কৰিবলৈ সক্ষম নহ'ম, অথবা ঘৰৰ সঞ্চিত ধন চুৰি হৈ যোৱা ইত্যাদি। দৰকাৰী হৈছে এই শংকাবোৰ কম কৰিবলৈ উপায় বিচাৰি উলিওৱা। হয় নেকি বাইদেউ? তেনেহ'লে ইয়াৰ উপায় কি? ইয়াৰ এটা উপায় হৈছে বীমা। বীমা শংকাৰ পৰা বাচিবলৈ বা ইয়াক কম কৰাৰ বাবে এটা সাধন। যিকোনো অপ্ৰিয় ঘটনাৰ পৰা হ'ব পৰা আৰ্থিক লোকচান কম কৰে আৰু বীমা লোৱা লোকসকলক বিত্তীয় সুৰক্ষা প্ৰদান কৰে। ধৰি লোৱা কোনো প্ৰাকৃতিক অঘটনৰ ফলত তোমাৰ শস্য নষ্ট হৈ গ'ল, বা দোকানত জুই লাগি গ'ল, বা তোমাৰ দুৰ্ঘটনাগ্ৰস্ত হ'ল বা বেমাৰ হ'ল, তেতিয়া তুমি এটা গধুৰ আৰ্থিক লোকচান ভৰিব লগা হ'ব পাৰে। তোমাৰ জীৱনৰ গাড়ীখন ৰৈ যাব পাৰে, আৰু এই সমস্যাৰ পৰা সমাধান পাবলৈ তোমাৰ ওচৰত ঋণ লোৱাৰ বাহিৰে আন কোনো ৰাস্তা নাথাকিব। কিন্তু তুমি যদি বীমা কৰাই লোৱা, তেতিয়া তোমাৰ এই লোকচানৰ তৎকালীন বোজা বীমা কৰা কোম্পানীয়ে বহন কৰিব, আৰু জীৱনৰ গাড়ী আকৌ কোনো বাধা নোহোৱাকৈ দৌৰিব ধৰিব। কিন্তু বীমাৰ দ্বাৰা পোৱাৰ সহায় অলপ সময়ৰ বাবেহে কামত আহে, সেইবাবে বীমা থকাৰ পিছতো আমি সঞ্চয়ৰ অভ্যাস কৰি তুলিব লাগে। বাইদেউ, তেন্তে বীমা দেখোন আমাৰ সকলোৰে বাবে অতিশয় জৰুৰী। নিশ্চয়, প্ৰতিজন ব্যক্তিৰে বীমা থকাটো প্ৰয়োজনীয়। বীমা নিজৰ আৰু সংস্থাত কাম কৰা অন্য লোককো কৰোৱাব লাগে। অনেক ব্যক্তিক একেবাৰতে গ্ৰুপ বীমা কৰোৱাবও পাৰি। চোৱা, আমি সকলোৰে জীৱনত বিপদ লাগি থাকে। কেতিয়াবা ৰোগৰ বিপদ, কেতিয়াবা প্ৰাকৃতিক দুৰ্যোগৰ বিপদ, চুৰি, হঠাতে মৃত্যু ইত্যাদি। এনে ক্ষেত্ৰত এই বিপদসমূহৰ পৰা সাৰিবলৈ কমেও এখন বীমা আমি কৰোৱাবই লাগে। আমি বীমাকো এক জৰুৰী খৰচ বুলিয়েই ভবা উচিত। কমেও এখন? ইয়াৰ মানে কি বাইদেউ? নিশ্চয়, কাৰণ বীমা মুখ্যতঃ দুই প্ৰকাৰৰ হয়, জীৱন বীমা আৰু সাধাৰণ জীৱনবিহীন বীমা। আমাৰ দেশত কিছুমান চৰকাৰী বীমা থাকে যিবোৰ চৰকাৰে কৰে আৰু কিছুমান পঞ্জীভুক্ত কোম্পানীৰ দ্বাৰা কৰা হয়। LIC, ইউনাইটেড ইণ্ডিয়া ইঞ্চুৰেঞ্চ কোম্পানী, জেনেৰেল ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অৱ ইণ্ডিয়া, নেশ্যনেল ইঞ্চুৰেঞ্চ কোম্পানী লিমিটেড আদি কোম্পানী চৰকাৰী, আৰু ICICI লম্বাৰ্ড, বিৰলা ছানলাইফ কোম্পানী, বাজাজ এলায়েন্স, ভাৰতী এক্সা আদি কোম্পানীয়ে বেচৰকাৰী বীমা প্ৰদান কৰে। ব্যক্তি এজনৰ জীৱনত ঘটা অপ্ৰিয় ঘটনা যেনে কাৰোবাৰ মৃত্যু, দুৰ্ঘটনাৰ দ্বাৰা বিকলাংগতা বা বয়সৰ অন্তিম চোৱাত যেতিয়া তুমি বা মই উপাৰ্জন কৰিবৰ যোগ্য হৈ নাথাকিম, তেনে সময়ত জীৱন বীমাই আমাক বিত্তীয় সুৰক্ষা প্ৰদান কৰে। বীমা লোৱাজনৰ মৃত্যু যদি বীমাৰ পৰিধি শেষ হোৱাৰ পূৰ্বেই ঘটে, তেন্তে জীৱন বীমাৰ অধীনত এক নিশ্চিত পৰিমাণ পৰিয়ালক দিয়া হয়। দেশৰ চৰকাৰৰ দ্বাৰা কৰোৱা জীৱন বীমা হৈছে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা। প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা অৰ্থাৎ PMJJBY হৈছে এক টাৰ্ম ইঞ্চুৰেঞ্চ প্লেন, যাৰ বাবে ন্যূনতম বয়স 18 বছৰ আৰু অধিকতম বয়স 50 বছৰ। এই পলিচিটোৰ পৰিপক্কতাৰ বয়স হৈছে 55 বছৰ। এই যোজনাৰ বাৰ্ষিক প্ৰিমিয়াম হৈছে 330 টকা, আৰু এই পৰিমাণটো তোমাৰ বেংকৰ একাউণ্টৰ পৰা ECI অৰ্থাৎ ইলেক্ট্ৰনিক ক্লিয়াৰিং ছিষ্টেমৰ জৰিয়তে কৰা হ'ব। ECS এনে এক ব্যৱস্থা যাৰ অধীনত বেংকে আপোনাৰ সহমতিত নিশ্চিত সময়সীমাত আপোনাৰ পৰা পৰিমাণ লৈ লয়। ইয়াৰ অধীনত টাৰ্ম প্লেনটোক প্ৰতি বছৰে নৱীকৰণ কৰাব লাগে। এই বীমাৰ পৰিমাণ হৈছে 2,00,000 টকা, আৰু বিনিয়োগ কৰাৰ পাছত যদি ব্যক্তিজনৰ মৃত্যু হয়, তেন্তে পৰিয়ালটোৱে 2,00,000 টকা লাভ কৰে।
প্রধানমন্ত্রী সুরক্ষা বীমা যোজনা। প্রধানমন্ত্রী সুরক্ষা বীমা যোজনার লাভ 18 বছৰৰ পৰা 70 বছৰৰ যিকোনো নাগরিকে গ্রহণ কৰিব পাৰে। এই যোজনাটোত বীমাধারকে প্রতি মাহতে 1 টকাৰ প্রিমিয়াম জমা কৰিব লাগে। এই বীমা যোজনাত যিকোনো ধৰণৰ দুর্ঘটনাত 2 লাখ টকাৰ পৰিমাণ পোৱা যায়। চোৱা, জীৱন বীমা অনেক প্ৰকাৰৰ হয়। অটল পেনশন যোজনা, ইয়াৰ বাহিৰেও অনেক ধৰণৰ পেনশন পলিচিও আছে যিবোৰ তেতিয়া পোৱা যায় যেতিয়া ব্যক্তি এজন উপাৰ্জনক্ষম হৈ নাথাকে, যেনে অটল পেনশন যোজনা। অটল পেনশন যোজনা অসংগঠিত স্থানত কাম কৰি ব্যক্তিৰ বাবে অনেক লাভদায়ক যোজনা। ইয়াৰ অধীনত তুমি 60 বছৰ বয়সৰ পৰা মাহে কমেও 1000 টকা আৰু সৰ্বাধিক 5000 টকাৰ মাহেকীয়া পেঞ্চন লাভ কৰিব পাৰিবা। এই যোজনাৰ অধীনত বীমা লওঁতাজনৰ অকাল মৃত্যু ঘটিলে তেওঁৰ পৰিয়ালে বীমাৰ লাভ ল'ব পাৰে। এই যোজনাটোৰ বাবে বয়স 18 বছৰৰ পৰা 40 বছৰলৈকে হোৱা উচিত আৰু কমেও 20 বছৰলৈকে বিনিয়োগ কৰিব লাগে। বাইদেউ, এতিয়া সাধাৰণ বীমাৰ বিষয়ে জনাওকচোন। চোৱা, সাধাৰণ বীমাত স্বাস্থ্য বীমা কৰোৱাটোৱে আটাইতকৈ প্ৰয়োজনীয়। পৰিয়ালত যিকোনো সময়ত ৰোগ বা দুৰ্ঘটনাৰ কাৰণে হাস্পতালত ভৰ্তি হ'বলগীয়া হ'ব পাৰে। স্বাস্থ্য বীমা কৰোৱাই আমি এনে হস্পিটেলৰ খৰচৰ পৰা নিশ্চিন্ত হৈ থাকিব পাৰোঁ। ইয়াৰ উপৰিও ফচল বীমা, ব্যৱসায় বীমা, পশু বীমা, ঘৰৰ বীমা কৰোৱাব পাৰে। সদায় মনত ৰাখিব যে বীমা কেৱল পঞ্জীয়নভুক্ত কোম্পানী বা চৰকাৰী বীমা পলিচি হোৱা উচিত, যেনে বেংক, পোষ্ট অফিচ, বীমা এজেণ্ট ইত্যাদি। কেতিয়াও খালী বীমা পলিচিত চহী কৰা অনুচিত। বাইদেউ, মইতো যাওঁ সোনকালে নিজৰ বীমা কৰিবলৈ। যোৱা, আৰু লগৰবোৰকো বীমাৰ লাভৰ বিষয়ে কোৱা।